পোন্ধৰ তাৰিখে বাহুডা যাত্ৰা আৰু আচন কালি নৱমীৰে সন্ধ্যা দৰ্শন সন্ধ্যা পাঁচটা পৰ্যন্ত ভক্ত আড়প মণ্ডপৰে মহাপ্ৰভু দৰ্শন কৰি পাৰিব বা যাত্ৰাপৰাই পূৰ্ব প্ৰস্তুতি থাৰ সন্ধ্যা পাঁচটাৰু বহিব সৰ্বসাধাৰণ দৰ্শন এনেই পুৰী জিলাপাল সিদ্ধাৰ্থ শংকৰ স্বাই সূচনা দিছিল পুৰীৰে চতুৰ্ধা মূৰ্তিনৰ যাত্ৰা প্ৰস্তুতি আৰম্ভ হৈছিল আজি নন্দীঘোষ ৰথৰ দক্ষিণ মোড হ'ল গতকা নন্দীঘোষ দৰ্পদন ৰথৰ তাধ্বজপদ ৰথৰ দক্ষিণ মোড কৰাই ল ଆଜି ଦକ୍ଷିଣୀ ମୂଡ଼ା ଆମର ନନ୍ଦୀଘୋଷର ଆଜି ସକାଳେ ସମ୍ପନ୍ନ ହୋଇଛି ଏବଂ ଆମର ସବୁ ନୀତିକାନ୍ତି ତ ଆମର ଯାହା ବି ନୀତି ନିର୍ଘଣ୍ଟ ଅନୁସାରେ ପ୍ରାୟ ଚାଲିଛି ଏବଂ କାଲି ଯାହା ଅଛି ଆମର ସନ୍ଧ୍ୟା ଦର୍ଶନଟି ଡେଫିନେଟଲି ଏକ ଚ୍ୟାଲେଞ୍ଜ ରହିବ ଆମେ କାଲି ସନ୍ଧ୍ୟା ପାଞ୍ଚ ଘଣ୍ଟିକା ସମୟ ପର୍ଯ୍ୟନ୍ତ ଧାର୍ଯ୍ୟ କରିଛୁ ଯେହେତୁ আমার বাকি সবু নীতি সম্পন্ন হলে আমার বাহুড়া কমিটি সুখুর ভাবে পহ্ডি সময়ের আরম্ভ হয়ে পো সেই দিগরে ডিসজনটি নির সর্বাধারণকে জু সন্ধ্যা পাঁচ আমি রাখি যেহেতু লাস্ট ইয়র সন্ধ্যা চার লা তেমন এথর যেহেতু ভক্ত সমাগম অনেক সন্ধ্যা পাঁচ পর্যন্ত রাখি এবং আমি চেষ্টা করি কি বাহড় পহ্ডিটা শৃঙ্খলার সময় আরম্ভ হ সেই দিগার আমি ডিজনটি নিয়েছু